পিলা মানে আমি লাষ্ট ভিডিঅ'ৰে অৱত লেন্সৰে সৃষ্টি হে থোৱা বিভিন্ন প্ৰতিবি বিষয়ে আলোচনা কৰিলে আজিৰ ভিডিঅ'ৰে আমি উত্তৰ লেন্সৰে সৃষ্টি হেও বা বিভিন্ন প্ৰতিবি বিষয়ে আলোচনা কৰিবা লেন্স সূত্ৰ লেন্স পাৱাৰ বিষয়ে আলোচনা কৰিব তে পিলা মানে ভিডিঅ'টি তোমাৰ অতি গুৰুত্বপূৰ্ণ অটে তো ভিডিঅ'টি বিনা স্কিপ আৰম্ভ ৰ শেষ নিহাতি দেখিব তে চলি নকৰি ভিডিঅ'টি আৰম্ভ কৰিব দেখো পিলা মানে আমার টপিক অ আলোক প্রতিফলন ও প্রতিসরণ। তো এই টপিক্র এইটা হচ্ছে আমার পার্ট টেন ভিডিও পূর্বর আমি এই টপিক নার্ট্রে আমি আলোচনা করে সারিচে তো সবু ভিডিও গুড়ি আমার চ্যানেল প্লে লিষ্ট্র পাইপার তো এই টপিক্রে বা এই পটরে আমি পড়া বস্তুর ভিন্ন ভিন্ন স্থিতিপ্রেম উত্তর লেন্সের প্রত গঠন তো তাহলে উত্তর লেন্সরে আমি বস্তুর ভিন্ন ভিন্ন স্থিতি কিভা প্রত্বি হব সে বিষয়ে আলোচনা করা প্রথমে দেখবা উত্তর লেন্সরে কোটি আমি অবস্থান করা বস্তুক তো তার ছ অবস্থান রয়েছে তো প্রথম অবস্থান কোটি করে পারা না বস্তু অনন্ত দূরতার রাখিপার তো বস্তুকে যদি অনন্ত দূরতার রক্ষা এ বি এটার বস্তু তা অনন্ত দূরতার অবস্থিত তাহলে তার প্রত্ব কোটি তো দেখো তো বস্তু অনন্ত দূরতার রয়েছে তো প্রথমে কোয়া না প্ৰমুখ অক্ষ সৈতে আমি সমান্তৰ ভাৱেৰে গোটেই আলোক ৰশ্মি প্ৰয়োগ কৰা তাহ কণ হ'ব ন তাহ অভিচাৰিত হৈ ফ'কচ দে কৰি গতি কৰিব আওাই আলোক ৰশ্মি কণ কৰিবা সমান্তৰ কৰি প্ৰমুখ অক্ষ সৈতে সান্তৰ কৰি আলোক ৰশ্মি প্ৰয়োগ কৰা সি ফচ দে কৰি গতি কৰিব ত'লে উভয় ফ'কচ দে কৰি গতি কৰিব আৰু দুইটা যাক আমাৰ আলোক ৰশ্মি ফ'কচ বিন্দুঠাই এফ টু ঠাই সেনেদৰে অৰ্থাৎ যোনদ কৰবে সেইঠি হ'ব ବସ୍ତୁର ପ୍ରତିବିମ୍ବ ତ ତାହେଲେ ବସ୍ତୁର ଆମର ପ୍ରତିବିମ୍ବର ଅବସ୍ଥିତି କେଉଁଠି ତିଆରି ହେଲା ନା ତାହା ଏଫ୍ ଟୁଟାରେ ତିଆରି ତିଆରି ହେଲା ଏବଂ ପ୍ରତିବିମ୍ବର ଆକାର କ'ଣ ହେଲା ନା ଆକାର ଅତି କ୍ଷୁଦ୍ର ବିନ୍ଦୁ ସମ ତିଆରି ହେଲା ଏବଂ ପ୍ରତିବିମ୍ବର ପ୍ରକୃତି କିଭଳିଆ ହେଲା ତାହା ବାସ୍ତବ ହେବ ଏବଂ ଓଲଟା ହେବ ଇଏ ହେଉଛି ପ୍ରଥମ ଆମର ଅବସ୍ଥିତି ଯେଉଁଠି ବସ୍ତୁ ଅନନ୍ତ ଦୂରରେ ଦୂରତାରେ ଥିଲେ ତ ସେକେଣ୍ଡକୁ ଯଦି ଦେଖିବା ଆମେ ବସ୍ତୁ আও ক'ৰ ৰখিপাৰা না টু এফান পিছৰে ৰখিপাৰ টু এফ ৱান বা চি চি ৱান আমি পিছৰে ৰখিবা টু এফ ৱান যোন ৱান সেইটা চি ৱান বা টু এফ ৱান যদি পাছৰে আমি বস্তুক ৰখিপাৰ চিত্ৰকুল লক্ষ্য কৰ এ বি হ'ল এঠা বস্তু ত' ত'লে তাৰ প্ৰতিবি ক'ত তিয়াৰ হ'ব ঠিক সেই ভৰিয়া আমি প্ৰথমে ক'ম কৰিব নমুখ অক্ষ সৈতে গোটেই আলোক ৰশ্মি সমান্তৰ ভাৱেৰে প্ৰয়োগ কৰিব যা এফ টুকি গতিক ত' আলোক ৰশ্মি কণ কৰিব বা আলোক কেন্দ্ৰ দেই কৰি গতি কৰ আলোক কেন্দ্ৰ দেই কৰি যোন আলোক ৰশ্মি গতি কৰি থাকে সেই কণ হু নে যোন দিগুৰু আছিল সেই দিগ কোনো পলাই যায় তো অৰ্থাৎ আলোক ৰশ্মি এইদৰু আছিল পুনি আ এই দিগৰাক উভয় আলোক ৰশ্মি ক'ত হ'ল উভয় আলোক ৰশ্মি এইদান দেখি পাৰ্চ তাহফ টু অ টু এফ টু মধ্যৰে ছেদ হেও ତାହେଲେ ପ୍ରତିବିମ୍ବର ଅବସ୍ଥିତି କେଉଁଠି ହେଲା ନା ପ୍ରତିବିମ୍ବ ଆମର ଏଠି ଦେଖିପାରୁଛ ବି ଡେସ୍ ଆଉ ଏ ଡେସ୍ ତ ବି ଡେସ୍ ଏଫ୍ ଏ ଡେସ୍ ହେଉଛି ପ୍ରତିବିମ୍ବ ଇଏ କେଉଁଠି ତିଆରି ହେଲା ନା ଏଫ୍ ଟୁ ଓ ଟୁ ଏଫ୍ ଟୁ ମଧ୍ୟରେ ତିଆରି ହେଲା ଏବଂ ପ୍ରତିବିମ୍ବର ଆକାର କିଭଳିଆ ହେଲା ନା ପ୍ରତିବିମ୍ବର ଆକାର ବସ୍ତୁ ତୁଳନାରେ କ୍ଷୁଦ୍ର ହେବ ଏବଂ ପ୍ରତିବିମ୍ବର ପ୍ରକୃତି କ'ଣ ହେଲା ବାସ୍ତବ ଓ ଅଲଟା ହେବ ତ ଇଆ ଆମର ଦ୍ୱିତୀୟ ଅବସ୍ଥାନ ତୃତୀୟ ଅବସ୍ଥାନ ଆମେ କେଉଁଠି ରଖିପାରିବା ବସ୍ତୁକୁ ନା ଟୁ ଏଫ୍ ୱାନ୍ ଠାରେ ଆମେ ରଖିପାରିବା ବା ସି ୱାନ୍ ଠାରେ ବସ୍ତୁକୁ ଆମେ ରଖିପାରିବା ଯଦି ଆମେ ଟୁ ଏଫ୍ ୱାନ୍ ବା ସି ୱାନ୍ ଠାରେ ଆମେ ବସ୍ତୁକୁ ରଖୁଛେ ତାହେଲେ ତାର ପ୍ରତିବିମ୍ବ କେଉଁଠି ତିଆରି ହେଉଛି ଦେଖ ତ ଇଏ ହେଉଛି ଟୁ ଏଫ୍ ୱାନ୍ ଏଠାରେ ଆମର ଏ ବି ବସ୍ତୁ ଅବସ୍ଥିତ ତ ପ୍ରଥମେ ଠିକ୍ ସେଇଭଳିଆ ଆମେ କରିବା ଯେ ପ୍ରମୁଖ ଅକ୍ଷ ସହିତ ଆଲୋକ ରଶ୍ମିକୁ ସମାନ୍ତର ଭାବରେ ପ୍ରୟୋଗ କରିବା ତାହା ଏଫ୍ ଟୁ ଦେଇକି ଗତି କରିବ তো আও গোটেই আলোক ৰশ্মি ক'ৰ পৰা ন অকি আমি প্ৰয়োগ কৰিব তাহ অ আ ফেৰি আছিব যাই দিগু ফেৰি আচিব ত'লে উভয় কেনেদ হ'ব না উভয় এই জাগে ছেদ হ'ব আইঠি হ'ব বস্তুৰ প্ৰত্বৰ অৱস্থিতি তালে প্ৰতিবৰ অৱস্থিতি কেনে হ'ল ত' চিত্ৰৰে দেখ টু এফ টু ঠাই আমাৰ প্ৰতবি তিয়াৰী ଏବଂ ପ୍ରତିବିମ୍ବର ଆକାର କିଭଳିଆ ହେବ ନା ବସ୍ତୁର ଆକାର ସହିତ ସମାନ ହେବ ଏବଂ ପ୍ରତିବିମ୍ବର ପ୍ରକୃତି କିଭଳିଆ ହେବ ନା ଏହା ବାସ୍ତବ ହେବ ଆଉ ଓଲଟା ପ୍ରତିବିମ୍ବ ହେବ ବି ଡେସ୍ ଏ ଡେସ୍ ଏବେ ଦେଖ ବସ୍ତୁକୁ ଆମେ ଆଉ କେଉଁଠି ରଖିପାରିବା ନା ବସ୍ତୁକୁ ରଖିପାରିବା ଏଫ୍ ୱାନ୍ ଓ ଟୁ ଏଫ୍ ୱାନ୍ ମଝିରେ ତ ଇଏ ହେଉଛି ଟୁ ଏଫ୍ ୱାନ୍ ଇଏ ଏଫ୍ ୱାନ୍ ଟୁ ଏଫ୍ ୱାନ୍ ଆଉ ଏଫ୍ ୱାନ୍ ମଝିରେ ଯଦି ଆମେ ବସ୍ତୁକୁ ରଖିବା ତାହେଲେ ତା'ର ପ୍ରତିବିମ୍ବ କେଉଁଠି ତିଆରି ହେବ ତ ଚିତ୍ରକୁ ଲକ୍ଷ୍ୟ କର ନା ପ୍ରଥମେ ଆମେ କ'ଣ କରିବା ସେହି ପ୍ରମୁଖ ଅକ୍ଷ ସହିତ ସମାନ୍ତର ଭାବରେ ଆଲୋକ ରଶ୍ମି ପ୍ରୟୋଗ କରିବା ତାହା ଫୋକସ୍ ଦେଇକି ଗତି କରିବ ଏବଂ ଆଉ ଗୋଟେ ଆଲୋକ ରଶ୍ମି ଆଲୋକ କେନ୍ଦ୍ର ଦେଇକରି ଗତି କରାଇବା ତାହା ଆଲୋକ କେନ୍ଦ୍ର ଦେଇକରି ପୁଣି ଫେରିଯିବ ତ ଉଭୟ କେଉଁଠି ତା'ହେଲେ ଛେଦ ହେଉଛନ୍ତି ଛେଦ ହେଉଛନ୍ତି ଏଇ ଜାଗାରେ ତ ତା'ହେଲେ ଏଇଠି ଆମର ପ୍ରତିବିମ୍ବ ତିଆରି ହେବ ତ ପ୍ରତିବିମ୍ବ ତାହେଲେ କେଉଁଠି ତିଆରି ହେଲା ନା ପ୍ରତିବିମ୍ବର ଅବସ୍ଥିତି ହେଲା ଟୁ ଏଫ୍ ଟୁ ପଛରେ ଟୁ ଏଫ୍ ଟୁ ପଛରେ ପ୍ରତିବିମ୍ବ ତିଆରି ହେଲା ଏବଂ ପ୍ରତିବିମ୍ବର ଆକାର କ'ଣ ହେଲା ନା ଆକାର ବସ୍ତୁ ତୁଳନାରେ ଇଏ ବଡ଼ ହେଲା এবং প্রত্বর প্রকৃতি কাল না বাস্তব ও ওলটা প্রত হো যেত আমি বস্তু এফ ওয়ান ও টু এফ ওয়ান মঝি রক্ষা তাহলে বস্তু বস্তুর অবস্থিতি প্রত্বর অবস্থিত হইু টু এফ টু পছরে হব এবং তার আকার বড় হব এবং প্রকৃতি বা্তব ওলটা হব নেক্সট আমি দেখা যদি বস্তু কুফ ওয়ান ঠিক রক্ষা অবস্থান আমার বস্তু এফ ওয়ান ঠিক অবস্থিত তো তাহলে ইয়ে এফ ওয়ান উপরে অবস্থিত দেখিপারছ তো ঠিক সেইভাবে আমি কন করা না সমান্তর ভাবরে প্রমুখ অক্ষর সমান্তর ভাব রক্ষি আলোক রশ্মি প্রয়োগ কলে তা এফ টু গতি করি আলোক রশ্মি এবং আউ গোট আমি আলোক কেন্দ্র দিয়ে গতি করাইলে তাহা পুঁ সেই দিগক ফে তো তালে এই যে আলোক রশ্মি কাল না কেউটি ছেদ করবে না মানে বহু দূরের যাইকি কি ছেদ করবে তো তাহলে যেদ করবে সেইটি হব তার ବସ୍ତୁର ପ୍ରତିବିମ୍ବ ତିଆରି ହେବ ତାହେଲେ ପ୍ରତିବିମ୍ବର ଅବସ୍ଥିତି କେଉଁଠି ହେଲା ନା ବହୁ ଦୂରତାରେ ବା ଅନନ୍ତ ଦୂରତାରେ ପ୍ରତିବିମ୍ବ ତିଆରି ହେବ ଏବଂ ପ୍ରତିବିମ୍ବର ଆକାର କିଭଳିଆ ହେବ ନା ଇଏ ଅତ୍ୟନ୍ତ ବର୍ଦ୍ଧିତ ବା ଅତ୍ୟନ୍ତ ବଡ଼ ହେବ ବସ୍ତୁ ତୁଳନାରେ ଏବଂ ପ୍ରତିବିମ୍ବର ପ୍ରକୃତି କିଭଳିଆ ହେବ ନା ପ୍ରତିବିମ୍ବର ପ୍ରକୃତି ବାସ୍ତବ ହେବ ଓ ଅଲଟା ହେବ ନେକ୍ସଟ ଯଦି ଦେଖିବା ଆମେ ଆଉ ଗୋଟେ ଆମର ଅବସ୍ଥାନ ରହିଛି ବସ୍ତୁକୁ ଆମେ କେଉଁଠି ରଖିପାରିବା এফ ৱান অধ্যধৰে বস্তু ৰখি পাৰিব দেখ এই চিত্ৰৰে ন এফ ৱান অ মধ্য বস্তু ৰ এবি হ'ব বস্তু প্ৰথমে ক' কৰিব ঠিক সেইভীয়া প্ৰমুখিনিত সমান্তৰ ভাৱেৰে যদি আলোক ৰশ্মি প্ৰয়োগ কৰিব তাহ এফ ৱান দে কৰি গতি কৰিব আগতে আলোক ৰশ্মি ক'ম কৰিব না আলোক কেন্দ্ৰ দি কৰি গতি কৰ ইউ আমাৰ বাক ৰশ্মি এ মানে দেখো এইটি কোণি জায়গার বি ছেদ করবে না ইয়েপটুক পড়েও ইয়ে এপটু পড়ে আসবে তো তাহলে এপটে আমার কোণী জায়গার ছেদ করে পে না কিন্তু যদি আমি যে পটরে আমার বস্তু রয়েছে সেইপট যদি দেখা এমানে এইটি ছেদ করবে আগকুক যাই এই ছেদ করবে এবং যদ করবে সেইটি হব প্রত্ব তাহলে আমার প্রতস্থিতি কেউটিলাম না বস্তু পার্শ্বরে বস্তু আমার যে পার্শ্বের রক্ষা সেই পাৰ্শ্বৰ আমাৰ প্ৰতিবি তিয়াৰ হ'ল আকাৰ কণ হ'ল না আকাৰ নিতি বৰ্ধিত হৈ যাব বড় হৈ যাব প্ৰকৃতি কণ হ'ল না আভাশী আৰু সড় হৈ যাব ইয়ে চিধা প্ৰতিবি তিয়াৰ হ'ল এবাৰ দেখ পিলা মানে লেন্সৰ সূত্ৰ বা লেন্স ফৰ্মু পূৰ্ব আমি দৰ্পণ সূত্ৰ বিষয়ে পঢ়িছিলে দৰ্পণ সূত্ৰ ঠাই ৱান বাই ভি প্লছ ৱান বাই য়ু ই বাই এফ কিন্তু লেন্স সূত্ৰ

উত্তৰ লেন্স উত্তল লেন্সৰ ফূৰ্তা যুক্তাৎক হ'ব বা পজিট হ'ব ইয়ে আমাৰ সব কাৰেচিয়ান সূত্ৰ যি ৰ নীতি ত এই আমাৰ লেন্স ক্ষেত্ৰৰে মই নিয়ম পালন হুৰে তো সেইবিলাক অৱতল লেন্সৰ ফক্স দূৰতা সবুৰে বিযুক্ত মনে ৰখা ক'ব যে উত্তৰ লেন্সৰ ফক্স দূৰতা যুক্তাৎক হ'ল অৱতল লেন্সৰ ফূৰ্ত বিযুক্তৎক হ'ব ତାପରେ ଦେଖ ପରିବର୍ଦ୍ଧନ ପରିବର୍ଦ୍ଧନ ବା ମ୍ୟାଗ୍ନିଫିକେସନ୍ ତ ପ୍ରତିବିମ୍ବର ଉଚ୍ଚତା ଓ ବସ୍ତୁର ଉଚ୍ଚତାର ଅନୁପାତକୁ ଲେନ୍ସ ଦ୍ୱାରା ସୃଷ୍ଟ ପରିବର୍ଦ୍ଧନ କୁହାଯାଏ ତାହେଲେ ପ୍ରତିବିମ୍ବର ଉଚ୍ଚତା ଆଉ ବସ୍ତୁର ଉଚ୍ଚତା ଏ ଦୁଇ ଜଣଙ୍କର ଅନୁପାତ ତ ତାହାକୁ ପରିବର୍ଦ୍ଧନ କୁହାଯାଏ ତାହେଲେ ପରିବର୍ଦ୍ଧନ ଏମ୍ ଇକ୍ୱାଲ ଟୁ ତ ପ୍ରତିବିମ୍ବର ଉଚ୍ଚତା ବିଭକ୍ତ ବସ୍ତୁର ଉଚ୍ଚତା ବା ଏଚ୍ ବାଏ ଏଚ୍ ତ ଏଇଟା ଆମେ ଦର୍ପଣ କ୍ଷେତ୍ରରେ ପଢ଼ିଥିଲେ পরবর্ধনার বস্তু দূরতা যদি ইউ হুয়ে এবং প্রত্বর দূরতা যদি ভি হে তাহলে তামধ্যে কোম্পান সম্পর্ক রয়েছে না এম h টু এচ ডেস বাই এচ ইকাল টু ভি বাই ইউ তো ভি বাই ইউ ভি কে আমার প্রত দূরতা বিভক্ত বস্তুর দূরতা সমান। কিন্তু দর্পণের কাহা হাইনস ভি বাই ইউ কিন্তু আমার লেসরে যেতবেধন তাহা ভি বাই ইউ অটে এবার দেখ লেস পাওয়ার অফ লোন তো লেসর পাওয়ার কো লেসর আলোক রশ্মিগুড়ি অপসারণ বা অভিসারণ করবার দক্ষতা তার ফোকস দূরতা উপরে নির্ভর করে তো উত্তল লেস যদি কেবা আমি উত্তর লেস এইভা হব তো উত্তর লোনসে কিন্তু না ইয়ে কলোক রশ্মিগুড়ি অভিসারণ করুচি তো এইভাবে আলোক রশ্মি প্রবাহিত হয়ে ଫୋକସ୍ ଦେଇକରି ଅବିସାରଣ କରିବ ଅର୍ଥାତ୍ ଫୋକସ୍ ଆଡ଼କୁ ପଳେଇ ଆସିବ କିନ୍ତୁ ଆମର ଅବତଳ ଲେନ୍ସରେ କିଏ ହେବ ନା ତାହା ଦୂରେଇ ଯିବ ତ ଏହା ଅପସାରଣ ହେଉଛି ତ ତାହେଲେ ଏଇ ଯେଉଁ ଅପସାରଣ ଆଉ ଅଭିସାରଣ କରିବାର ଦକ୍ଷତା ତାର ଫୋକସ୍ ଦୂରତା ଉପରେ ନିର୍ଭର କରିଥାଏ ଯଦି ଫୋକସ୍ ଦୂରତା କମ୍ ହୁଏ ଧରାଯାଉ ଗୋଟେ ଲେନ୍ସର ଆମର ଫୋକସ୍ ଦୂରତା ପାଖରେ ଅଛି କମ୍ ଅଛି ଅର୍ଥାତ୍ ଏଠି ଗୋଟେ ଆମେ ଲେନ୍ସ ତିଆରି କରିବା ତ ଇଏ ହେଉଛି ଯଦି ଆମର ଫୋକସ୍ ଦୂରତା ତ ତାହେଲେ এপটে বি আমাৰ সি দূৰৰে অৱস্থিত ফ'ক দূৰতা ত'লে ক' হ'ব ন ইয়া যদি আলোক ৰশ্মি আমি প্ৰয়োগ কৰিবা ত'লে কণ হ'ব ন ই শীঘ্ৰ বেছি বংক যেতিয়া আমাৰ ফ'কচ দূৰত কমি কমি আচিবে আমাৰ আলোক ৰশ্মি বংকেই বংকেই যাব তো ত' ফূৰ্ত কম হ'লে আলোক ৰশ্মি কণ হ'ব ন অধিক অপসাৰণ কৰ আৰু চৰি ফৰতা কম হ'লে উত্তৰ লেন্সৰে আলোক ৰশ্মি অধিক কণ বংক আৰু ফ'ক দূৰতা কম হ'লে অৱতৰ লেন্সৰে ତ ଅବତଳ ଲେନ୍ସରେ କ'ଣ ହେବ ନା ଆଲୋକ ରଶ୍ମି ଅଧିକ ଅପସାରଣ କରିବ ତ ଅବତଳ ଲେନ୍ସରେ କ'ଣ ହୁଏ ଏଇଭଳିଆ ଅପସାରିତ ହୋଇଯାଏ କିନ୍ତୁ ଉତ୍ତଳ ଲେନ୍ସରେ ଏଇଭଳିଆ ଅଭିସାରିତ ହୋଇଯାଏ ତ ତାହେଲେ ଆମର ଫୋକସ୍ ଦୂରତା ଉପରେ ଏହା ନିର୍ଭର କରେ ସେ କେତେ ବଙ୍କେଇବ ଆଲୋକ ରଶ୍ମି ତାହେଲେ ଲେନ୍ସ ପାୱାର କ'ଣ ନା ଲେନ୍ସ ଦ୍ଵାରା ହେଉଥିବା ଅଭିସାରଣ ବା ଅପସାରଣର ମାତ୍ରାକୁ ଲେନ୍ସ ପାୱାର କୁହନ୍ତି ତ ଲେନ୍ସ ଦ୍ୱାରା ହେଉଥିବା ଅଭିସାରଣ বা অপচাৰণৰ মাত্ৰা কোনো লেন্সৰ পাৱাৰ কাহে কেতে বংকৈ পাৰি অৱত লেন্সৰ এই ভৰিয়া বংকাই থাকে আমাৰ যেতিবা ফকছ দূৰতা কমি যাব তেতিবাৰে তাৰ অপসাৰণ অধিক হৈ যাব সেইভীয়া ই অৱত লেন্স যদি উত্তৰ লেন্স কয় আমি ফ'কচ দূৰতা কমি গ'লে তাহ কণ হ'ব না সি অধিক অভিচাৰিত হ'ব ত' ত' লেন্সৰ লেন্স দ্বাৰা হে থোৱা এই অভিচাৰণ বা অপচাৰণৰ মাত্ৰা লেন্সৰ পাৱাৰ কমতি এই গোটেই লেন্সৰ ফ'কস দূৰতাৰ বিলোমি লেন্স পাৱাৰ বা পি নামৰে নামিত কৰা লেন্স পাৱাৰ কু পি নামৰ নামিত কৰা অৰ্থাৎ এয়া ক' না লেন্সৰ ফেন্সৰ পাৱাৰ হ'ব ফূৰতাৰ বোমি তো পি ইকুৱা টু ফূৰতাৰ বিলোমি অৰ্থাৎ ৱান বাই এফ তো মনে ৰখিব পাৰিব পি ইকুৱাই এফ তো লেস পাওয়ার একক এ ডায়প্টর পাওয়ার কু কেউ এককরে মোপা যায় তো এ ডাইপ্টর বা ডি বলে কুহায় ডি নামের সূচিত করা যায় যদি আমার অবতর লেসর তার দিয়ে হই মাইনস টু ডি অবতর লেসর পাওয়ার দিয়ে হইছে মাইনস দুই ডায় অপ্টর হচ্ছে তারওয়ার তো পাওয়ার তারত টু অর্থ হোক ডায় অপ্টর তো ইয়ে হচ্ছে আমার পাওয়ার একক পুনি ফোকস দূরতা মিটরে প্রকাশিত হলে তাহলে আমি পাওয়ার ডাইর পাওয়ার ডাইঅপ্টর কুয়া যায় অর্থাৎ ওয়ান ডাইঅঅপ্টার ইক টু ওয়ান মিটর সহ সমান তো এক ডায় অপ্টরটা এক মিটর সহ সান তো উত্তর লেন্সর পাওয়ার সববে যুক্ত হব এবং অবতল লেন্সর পাওয়ার বিযুক্তত্মক হব অর্থাৎ মাইনস যদি আমাৰ পাৱাৰ ৰৈ থাকে ত' জাতিপাৰিবা হ'ল অৱত লেন্সৰ পাৱাৰ যদি প্লছ টু ডি যদি আমাৰ পাৱাৰ ৰোহে ত'লে জাতিপাৰিবা এইটোৱমৰ উত্তৰ লেন্সৰ পাৱাৰ উত্তৰ লেন্সৰ পাৱাৰ সবুবে যুক্তাৎক হ'ল অৱত লেন্সৰ পাৱাৰ বিযুক্তমক হ'ব তাৰপৰা আজিৰ ভিডিঅ'টি আমি এই আগুক আমি এই টপিকৰ মষ্ট ইম্পৰ্টেণ্ট লং কোৱশ্চান অবজেক্টিভ কোৱশ্চান ভিডিঅ' নি আছো তে পিলা মানে চেনেল যো ৰেলোক সবসক্ৰাইব কৰি দিয়ক আৰু পাখৰ থকা বেল আইকন কু প্ৰেছ কৰি নোটিফিকেচনক অলৰে চেট কৰি দিয়' তো আজিপাইকি পুনি দেখা হ'ব আম নেক্স ভিডিঅ'ৰে ধন্যবাদ